মহানগৰী আগশাৰীৰ চিকিৎসা প্ৰতিষ্ঠান মেডিচিটি গুৱাহাটীৰ উদ্যোগত প্ৰতি বছৰে এপ্ৰিল মাহটো ডায়েবেটিছ ফুড মান্থৰূপে অনুষ্ঠিত হৈ আহিছে এইবেলিও ডায়েবেটিছ ফুড মান্থৰ অংশৰূপে চিকিৎসা প্ৰতিষ্ঠানটোৱে অনুষ্ঠিত কৰিছে সজাগতা অনুষ্ঠান আদিত্য বিল্ডিঙত অনুষ্ঠিত এই সজাগতা অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে ডাক্তৰ এছ কে জেন বিশিষ্ট চিকিৎসকজনে সকলোকে ভৰি স্পৰ্শ কৰি মধুমেহ ৰোগৰ ক্ষেত্ৰত যত্ন ল'বলৈ আহ্বান জনায় আনকি চৰণ স্পৰ্শ কৰাটোক শ্লোগান হিচাপে ল'বলৈও আহ্বান জনায় তেওঁ অনুষ্ঠানত মেডিচিটি গুৱাহাটীৰ অধ্যক্ষ ডাক্তৰ খলিলিদিকসহ প্ৰতিষ্ঠানটোৰ চিকিৎসক আৰু চিকিৎসা কৰ্মচাৰীৰ লগতে বিভিন্ন লোক উপস্থিত থাকে ভৰিৰ আচলতে কথা বহুত আছে ক'ব লগা যিটো আমি ইউজুৱেলি নাজানো বা নকওঁ জানি কেনেও নকওঁ বা এনেকুৱা হয় আৰু ভৰি ইউজুৱেলী বহুত নেগলেক্ট কৰা এটা ভাগ আমাৰ শৰীৰৰ আৰু প্ৰতি বিছ ছেকেণ্ডত এটা ভৰি কাটা যায় ডায়েবেটিক ভৰি ইনফেকশ্যন হ'লে টাচ ফুট সেফ ফুড ভরি চুয়াওক ভরি বচাওক সেফ ফুট সেফ মেন কাইন্ড আমি যদি ভরি বচাই রাখি পারো তাই সমাজ চলিব চলবে আমি ধর এই যে আমি আজি ইমান প্রোগ্রেস এই প্রগ্রেস অনলি আমি কারণ আমার দুটা ভরি আছে আমি এইবিল কাম করবো তো সে টাচ ফুট সেফ ফুড এন্ড সেফ ফুড সেফ মেন কাইন্ড এই একটা শ্লোগান খুব ভাল আমি দিয়ে রাখি পারো। আমি মেডিচিটি গুৱাহাটী আদিত্যই এৱাৰনেছ প্ৰগ্ৰেমৰ ভিতৰত আমি আয়োজন কৰোঁ মাজে মাজে এৱাৰনেছ প্ৰগ্ৰেম আমি কৰি থাকোঁ তাৰ ভিতৰত এইবাৰ আৰম্ভ কৰিছোঁ ডায়েবেটিকৰ ওপৰত যিহেতুকে ডায়েবেটিকটো মানুহৰ মাজত বহুত বেছিভাৱে হৈ গৈছে আৰু প্ৰি ডায়েবেটিক লেভেলৰ পৰা হওক বা মানুহৰ যিটো ডায়েবেটিক হৈ আছে ডায়েবেটিকে অকল মানুহৰ হাৰ্ট হওক চকু হওক বিভিন্ন ক্ষেত্ৰত প্ৰভাৱিত কৰে ন গতিকে আমি ৰাইজৰ মাজত এৱাৰনেছৰ কাৰণে মেডিচিনি গুৱাহাটী আদিত্যই ডায়েবেটিক ফুড মান্থৰ এৱাৰনেছৰ কাৰণে ডায়েবেটিকৰ কি হৈ আছে সেই বিষয়ে জানিবৰ কাৰণে ডক্টৰ এছ কে জেনক আমন্ত্ৰণ কৰিছিলোঁ আৰু সেইমতে আমি ৰাইজৰ মাজত এৱাৰনেছ এওয়ারনেস কারণে আমি ডায়াবেটিক ফুড মান্থর এটাই প্রোগ্রাম আয়োজন করেছিল